নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। টাইটেল থাম্বনেইলৰ পৰা নিশ্চয় গম পাইছে গুৱাহাটীত এভেইলেবল কিছুমান পাপি ভিডিঅ' কভাৰ কৰিব ওলাইছোঁ। তো আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট যিবিলাক পাপি দেখি আছে, জাৰ্মান শেফাৰ্ডৰ পাপি হয়, বহুত ধুনীয়া, হেল্থৰ গঠৰ মৰম লগা, বহুত বেছি এক্টিভ পাপি, হেভি বনৰ পাপি, হেল্ডি পাপি। আৰু চাই আছে ডাবল গ্ৰ'থৰ পাপি, আৰু তাৰ লগতে কিছুমান বেছি হেভি বনৰ পাপি আছে আৰু লং গ্ৰ'থৰ পাপি আছে। মই বেলেগ বেলেগকৈ নকওঁ আৰু যে কোনটো পাপি কেনেকুৱা, বাট গোটেইখিনি পাপি একেলগে কৈ গৈছোঁ। লং কোট আৰু ধৰক মিডিয়াম কোটৰ নাইবা ডাবল কোটৰ পাপি কিছুমান এভেইলেবল আছে জাৰ্মান চেফাৰ্ডৰ মোচেলাৰ লগত, গুৱাহাটীত আৰু গুৱাহাটীৰ লগতে অসম আৰু নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেল গ্ৰ'থ কালাৰ কোট বহুত ধুনীয়া আছে, এক্টিভ পাপি হয়, হেল্ডি পাপি হয়। আৰু যিসকলে গুৱাহাটীৰ পৰা চাই আছে তো কোনো কথা নাই, নিজে গৈ লৈ আহিব পাৰিব। যদি গুৱাহাটীৰ বাহিৰতো কাৰোবাক ডেলিভাৰী লাগে তেতিয়াহ'লে চেলাৰ লগত কথা পাতক, চেলাৰে আপোনাৰ লোকেশ্যনত পাপি ডেলিভাৰী কৰাই দিব। আৰু প্ৰাইচৰ বিষয়ে যদি ক'বলৈ যাওঁ, যেতিয়া ডাবল কোটত আছে মোটামুটি 10-12 হাজাৰৰ ভিতৰত আছে, আৰু লং কোটত যিকেইটা আছে সেইটো ধৰক আপোনাৰ মোটামুটি 15,000 ওচৰ ওচৰি পাৰ পাপিৰ প্ৰাইচ আছে, যিটো বহুত বেছি ৰিজনেবল প্ৰাইচ বুলি মই ভাবোঁ। চ' লগা থাকিলে চেলাৰ নম্বৰ দেখি আছে, তাতে কথা পাতি আৰু বাকী আপুনি ডিটেইল ল'ব পাৰিব। নেক্সট বন্ধুসকল, ৰটুলাৰ পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীতে। ধুনীয়া হেল্থৰ কথা কালাৰ কোটত দেখি আছে ৰটুলাৰ পাপি কিছুমান এভেইলেবল আছে, বহুত এক্টিভ পাপি, হেল্ডি পাপি আৰু মৰম লগা পাপি, যাক লগা থাকে চেলাৰলৈ কথা পাতি আৰু বাকী আপুনি ডিটেইল ল'ব পাৰে। ডেলিভাৰী অপশ্যনো অসমৰ লগতে নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। আৰু প্ৰাইচৰ বিষয়ে যদি কওঁ, মোটামুটি 13-14 হাজাৰ ওচৰ আছে পাপিটো প্ৰাইচ আছে, যিটো বহুত বেছি ৰিজনেবল প্ৰাইচ বুলি মই ভাবোঁ। চ' যদি লেখা থাকে এনেকুৱা ধুনীয়া হেল্থৰ গঠনৰ পাপি, চেলাৰলৈ কথা পাতি আৰু বাকী আপুনি ডিটেইল ল'ব পাৰে। কেছ অন ডেলিভাৰী অপশ্যনত ধৰক মেক্সিমাম জেগাত এভেইলেবল হৈ যাব অসম নাইবা নৰ্থ ইষ্টৰ। আৰু যিসকলে গৈ চাব বিচাৰিছে তেওঁলোকেও চেলাৰ নম্বৰ কণ্টেক্ট কৰি গৈ আৰু বাকী পাপিৰ বিষয়ে ডিটেইলছ বিষয়ে ল'ব পাৰে। ভাল এটা ব্ৰিড হয়, হেল্ডি ব্ৰিড হয়, বহুত বেছি মৰম লগা ব্ৰিড হয় আৰু ভাল এটা এক্টিভ ছিকিউৰিটি আৰু গাৰ্ড হয়। নেক্সট বন্ধুসকল, পিটবুলৰ পাপি এভেইলেবল আছে, মোটামুটি 1.5-2 মাহমান এজৰ পিটবুল হয়, বহুত ধুনীয়া হেল্থৰ গঠন, গুৱাহাটীতে বৰ্তমান এভেইলেবল আছে। আৰু পিটবুল লোৱাৰ আগতে আপুনি অলপ ৰিচাৰ্চ কৰি ল'ব, নাইবা আগতে যদি ডগ ৰখাৰ এক্সপিৰিয়েঞ্চ আছে তেতিয়াহে ৰাখিব। বহুত বেছি এগ্ৰেছিভ ডগ হয়, হিংষ্ট্ৰক হয় বহুত বেছি, চ' ৰখাটো অলপ ৰিস্কি হৈ যাব পাৰে সকলোৰে কাৰণে। চ' লগা থাকিলে কথা পাতিব, 15,000 ওচৰ ওচৰি প্ৰাইজ আছে, পাঞ্জাব ছাইডৰ পৰা আহি বৰ্তমান গুৱাহাটীতে এভেইলেবল আছে আৰু গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। চ' যাক লগা থাকে এনেকুৱা ধুনীয়া হেল্থৰ গঠৰ আৰু বহুত এক্টিভ পিটবুলৰ পাপি, মাস্কুলাৰ পাপি, চেলাৰ লগত কথা পাতি ডিটেইল লওক। অসমৰ লগতে নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ এই পাপিকেইটা ডেলিভাৰী হৈ যাব।